নির্মিত দলঙৰ অঘটন নিশা খহি পৰিল নিৰ্মাণৰত দলঙৰ ৰেলিং লঞ্চাৰ বতাহ বৰষুণত ভাঙি পৰিল দলঙৰ একাংশ বতাহৰ ফলত বহু দূৰৈ ছিটিকি পৰিল ডিজিটেল ইনভাৰ্টাৰ এছ পি সিংলা নামৰ প্ৰতিষ্ঠানে কৰি আছিল দলঙৰ কাম শুকুৰবাৰে বিধানসভাৰ বিধায়ক প্ৰতিনিধি দলে পৰ্যবেক্ষণ কৰি প্ৰশংসাৰে উপচাইছিল মুখ্যমন্ত্ৰীক উন্নত প্ৰযুক্তি আৰু খৰতকীয়া কাম হোৱা বুলিও বিৰোধীয়ে প্ৰশংসা কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক तो एसपी सिंगला का काम है ना हम लोग को थर्ड पार्टी है उनको मगाया हमको मगाया इधर टेस्टिंग कराने कब हुआ कल नाइट को तो था सुना हूँ लेकिन मैं तो नहीं था नाइट ड्यूटी में बताहत अपना ब्रिज और काम सोली है सिलेने की काम सोली है सिलेने काम बताहत बावजूद पुलिस मानो की बहुत ही हुई सिलेने की मानो एक बहुत ही हुआ ना काम तो कार रसिल एसपी सिंगला পুনৰ বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য অসমৰ চেঞ্চুৰী কোবালে পেট্ৰলৰ মূল্য ঢকুৱাখানা মাজুলী আৰু নাৰায়ণপুৰত ১০০ টকা অতিক্ৰম পেট্ৰলৰ মূল্য শিৱসাগৰতো চেঞ্চুৰী অতিক্ৰম পেট্ৰলৰ শিৱসাগৰ পেট্ৰলৰ মূল্য হৈছে ১০০ টকা ৭৪ পইচা মাজুলীত ১০০ টকা ৮২ পইচা গুৱাহাটীত পেট্ৰলত ৮৭ পইচা ডিজেলত ৮১ পইচাকৈ বৃদ্ধি পাইছে গুৱাহাটীত পেট্ৰল ৮৮ টকা ১০ পইচা ডিজেলৰ দাম হৈছে ৮৪ টকা ১৯ পইচা দিল্লীত পেট্ৰলৰ মূল্য হৈছে ৯৮ টকা ৮১ পইচা আৰু ডিজেলৰ মূল্য হৈছে ৮৯ টকা ৮৭ পইচা মুম্বাইত পেট্ৰলৰ মূল্য হৈছে ১৭ টকা ৩৫ পইচা আৰু ডিজেলৰ মূল্য হৈছে ৯৭ টকা ৫৫ পইচা এনেদৰে মূল্য বৃদ্ধিৰ ফলতে দেখিবলৈ পোৱা গৈছে যে সৰ্বসাধাৰণ জনতা বৰ্তমান নিঃসহাৰা হৈ পৰিছে আমি লখিমপুৰৰ পৰা আগবাঢ়িছোঁ সঞ্জীৱ লাহনৰ ৰিপৰ্ট মধ্যবিত্ত শ্রেণীর লোক আছে তেওঁলোক হিতাধিকারী নহয় তেওঁলোকে সরকারি বিশেষ সুবিধাও নেপায় বা তেওঁলোকে ডাঙর ডাঙর পরিমাণের দরমহাও নেপায় এই সকল লোকের উপর পুনপুটাকে যে হেঁচা পরিছে আসলে বর্তমান বর্ণনা করব নোৱাৰে পরিবেশ সৃষ্টি হয়েছে মই আপনার আসলে পুনৰ আহিছো যে আপনি এটা কথা উল্লেখ করেছিল হিতাধিকারী সৃষ্টি করেছে জনমূল্য আয় বৃদ্ধি করার ক্ষেত্রে সরকারখানে কোনো পদক্ষেপ লওয়া নাই কি করব লাগা পুনপুটাকে একদম চমকে কওকচোন হয় পনপ্রথমে কব বিচাৰিছো যে যেনেদৰে মূল্য বৃদ্ধি বহাই গৈছে পেট্রোল ডিজেল অনন গেছে তেনেদৰে অর্থনৈতিকভাবে সবাল হ'ব পৰাকৈ আমাৰ নিবনুৱাৰ ৰাইজৰ কাৰণে জনসাধাৰণৰ কাৰণে মধ্যবিত্ত শ্ৰেণীসকলৰ ৰাইজৰ কাৰণে এক বিশেষ বিজ্ঞানসন্মত পৰিকল্পনা যুগুত কৰিব লাগে যাতে অৰ্থনৈতিকভাৱে আমি আগুৱাই যাব লাগে খবৰ ৰিজাৰ্ভ মৰিছৰ সময় হৈছে বাণিজ্য ব্যুৰ